চিৰিয়াখানাৰ পক্ষীকুলৰ মাজত বনমন্ত্ৰী। এই দৃশ্য শুকুৰবাৰৰ। এনেদৰে চিৰিয়াখানাৰ চৌহদত পশু পক্ষীৰ মাজত দেখা গ'ল বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যক। ভালদৰে মন কৰক এই দৃশ্যলৈ। বনমন্ত্ৰীগৰাকীয়ে কিদৰে খা খুৱাইছে এই হৰিণটোক। এক নান্দনিক দৃশ্য। কভিড পৰিস্থিতিৰ মাজতেই চিৰিয়াখানাত বনকৰ্মী আৰু প্ৰাণীকুলৰ কাষত মন্ত্ৰী পৰিমল শুক্লবৈদ্য। চিৰিয়াখানাত উপস্থিত হৈ বনমন্ত্ৰীগৰাকীয়ে খবৰ ল'লে চিৰিয়াখানাৰ প্ৰাণীকুলৰ। বুজ ল'লে চিৰিয়াখানাৰ শেহতীয়া পৰিস্থিতিৰ। প্ৰতিটা প্ৰাণী ইয়াতে যিসকল প্ৰাণী আছে তেওঁলোকৰ যিটো ফিজিকেল ষ্ট্ৰাকচাৰ, ফিজিকেল ষ্ট্ৰেংথ আৰু গ্লেমাৰ এই কিছুদিন বহুতখিনি বাঢ়িছে। কিন্তু কোনো কোনো ঠাইত যেনেকুৱা গিবনত অহাৰ লগে লগে আমি দেখিলোঁ যে তেওঁলোকে স্বাস্থ্যপাতি ঠিকে আছে, কিন্তু আজি যে আমি আহিলোঁ তেওঁলোকে খুব ভাল পাইছে। আজিৰ দিনত আৰু দুটা প্ৰাণী অহাৰ কথা আছিল, আমি আপোনালোকক জনাইছিলোঁ আগতে। এটা হ'ল আমাৰ দেহা হেৰুৱাই গৈছিল, আমি এইটো ইয়াতে আকৌ লৈ আনিছোঁ। চেক ৰিপাব্লিক ইউৰোপৰ ফালৰ পৰা আহিব, জেব্ৰা আহিব ইজৰাইলৰ ফালৰ, আৰু চাৰিটা আহিব জেব্ৰা আৰু চাৰিটা দেহা আহিব। চিৰিয়াখানাৰ প্ৰতিটো জীৱ জন্তুৰ স্বাস্থ্য বৰ্তমান সুস্থিৰ অৱস্থাত আছে। কভিড সৃষ্ট পৰিৱেশৰ নিৰাশাৰ মাজতে প্ৰকৃতি প্ৰেমীলৈ এই সুখবৰ। কভিড পৰিস্থিতিৰ মাজতেই শুকুৰবাৰে অসম ৰাজ্যিক চিৰিয়াখানাত জন্ম হয় দুটাকৈ খুং। পৰিস্থিতি উন্নত হ'লেই চিৰিয়াখানালৈ আহিব নতুন আলহী। ইজৰাইলৰ পৰা অসম ৰাজ্যিক চিৰিয়াখানালৈ আহিব নতুন আলহী। চাৰিটা জেব্ৰা আৰু দুযোৰ দেওহা। উল্লেখযোগ্য যে খুং বিতৰ্কত সোমাই থকা ৰিলায়েন্স বটানিকেল গাৰ্ডেনৰ পৰা আহিব জেব্ৰা। আনহাতে কভিড পৰিস্থিতি হাম কাটিলেই ৰাইজৰ বাবে পুনৰ মুকলি কৰা হ'ব অসম ৰাজ্যিক চিৰিয়াখানা। ভিডিঅ' জাৰ্ণেলিষ্ট সন্তোষৰ সহযোগত পুলক মহন্তৰ প্ৰতিবেদন, ঈশান নিউজ।